এইবোৰ খেলা বস্তু উলিয়াই লৈছে এতিয়া তাই হেনো খেলিব সকলোকে নমস্কাৰ স্বাগতম মোৰ এটা নতুন ভিডিঅ' লৈ চাওকচোন কিমান কাৰাকৈ ৰ'দটো দিছে বহুত বেছি গৰম হৈছে ভাবিছো সেইটো কাৰণে আজি ঘৰতেই বৰফিকে বনাই খাওঁ নেকি তোমাৰ কাৰণে কি আনিছো চৰি আপোনালোকক মই বৰফি বুলি কৈ পাইছিলোঁ বৰফি নহয় কুলফি কুলফি বনাম বুলি ভাবিছিলোঁ আৰু মই মানে এতিয়া দোকানলৈ গৈ কিবাকিবি বস্তু লৈ আনিলোঁ আৰু তাই সুধি আছে কি কি লৈ আনিছে বুলি কি কি লৈ আনিছোঁ মানে মই এইয়া এই চোৱা গাখীৰ আনিছোঁ গিলাচ আনিছোঁ আৰু এইটো চানা পেকেট ধৰাচোন ধৰা আৰু জুচ আছে ইয়াত এইটো জুচ তোমাৰ কাৰণে লোৱা আমুল জুচ অৱশ্যে এইটো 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 মোক মই খাম মা খাব দেই বনাই খাম বুলি ভাবিছোঁ যিহেতু আপোনালোককো অকণমান দেখুৱাই দিওঁ নহয় জানো মনোজ ভাইৰ ষ্টাইলতনো কেনেকৈ কলফি বনাওঁ কিনো কথা দুখন কেৰাহী পাতি থোৱা আছে এইখন কেৰাহীত জুই দি থৈ দিছোঁ গৰম হৈ গৈছে আৰু মই যে এই আমোলৰ গাখীৰৰ পেকেটটো আনিছিলোঁ এক লিটাৰৰ হয় এতিয়া এইটো মই ধুনীয়াকৈ গাখীৰখিনি মানে প্ৰথমতে গৰম কৰিম যিহেতু গাখীৰৰ প্ৰয়োজন গাখীৰ নহ'লেনো ক'ত হ'ব নহয় জানো গাখীৰ ঢলা হৈ গ'ল আৰু হাতাখনৰ পৰা এনেকৈ মই সিলাই থাকিম লাহে লাহে যাতে গাখীৰখিনি লাগি নাযায় কেৰাহীখনত গোটা বান্ধি নাযায় এনেকৈ লাহে লাহে হিলাই থাকিব লাগিব আপোনালোকে বাৰু মোৰ গানটো চালে নে মিউজিক ভিডিঅ'টো চালেনে যদি এতিয়াও চোৱা নাই যাওঁ মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংকটো দি থৈ দিছোঁ তাত গৈ আপোনালোকে চাব পাৰে নাইবা ইউটিউবত মনোজ ভাই চং বুলি চাৰ্চ কৰিলেও পাই যাব এইখন হৈছে পষ্টাৰ মই দেখুৱাই দিছোঁ তাত ক্লিক কৰি আপোনালোকে ধুনীয়াকৈ চাব পাৰে আৰু এতিয়া মই গাখীৰখিনি উতলাই আছোঁ গাখীৰখিনি মানে উতলাই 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 মই আধা কৰ দিব লাগিব যিমান পৰিমাণৰ গাখীৰ আছিল তাৰ আধা কৰ দিব লাগিব মানে একেবাৰে উতলাই উতলাই দহ মিনিটমান উতলালোঁ আৰু যিমানখিনি পৰিমাণৰ গাখীৰ আছিল তাতকৈ কিছু কমি গৈছে আৰু এইখন কেৰাহীও ইয়াত পাতি থৈ দিয়া আছে এইখন কেৰাহীত মই কি কৰিম জানেনে এয়া চেনি লৈছোঁ এবাটি বুলি ক'লে ভুল হ'ব অলপ কমেই আছে এই চেনিখিনি মই এতিয়া এই কেৰাহীখিনিত গৰম কৰিম ডাঙৰ এখন কেৰাহী লৈছিলোঁ সলাই দিলোঁ সৰু এখন কেৰাহী পাতি দিলোঁ কিছু অসুবিধা হৈ গ'ল সেইকাৰণে এতিয়া মই চেনিখিনি ইয়াত ধুনীয়াকৈ দি দিছোঁ চেনিখিনি অলপ বেছি হৈছিল মই কমাই দিলোঁ অলপ কমাই দিছোঁ এতিয়া ধুনীয়াকৈ এই চেনি এই চেনিখিনি মই এতিয়া গলিবলৈ দিম গাখীৰখিনি এতিয়া মই একেবাৰে কম জুইত গৰম হৈ থাকিবলৈ দিছোঁ আৰু এইফালে চাওক লাহে লাহে চেনিখিনি গলিবলৈ ধৰিছে আৰু হাতা লগাই মই হেৰি নকৰোঁ এনেকৈ এনেকৈ মই হিলাই হিলাইয়ে এই পকাই থৈ দিয়া গাখীৰখিনি তেতিয়া মই গলাই থৈ দিয়া চেনিখিনি দি দিওঁ অলপ বক পকাব কিন্তু দেই চাব ইয়াত চাওক ফেন উঠি গৈছে চাওক আ হা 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 এ মজা এইয়া চাওক হা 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 এতিয়া লাহেকে লৰাই দিব লাগিব এনেকৈ কম গেছত কিছু সময় থ'ব লাগিব লৰাই লৰাই আহিল নে এতিয়া কুলভিৰ দৰে কালাৰটো খুব ধুনীয়াতে গোন্ধ ওলাইছে কিন্তু ইয়াৰ পাছতেই মই সৰু সৰু দুপাকেট পাউদাৰ গাখীৰ ইয়াত দি দিম হেৰি চাওক এনে কেনেকৈ লৰাই দিব লাগিব কি কৈছা কস্তুৰী আইচক্ৰীম বনাইছোঁ অঁ খাবা দেই নাই নাই মই তাত হোৱাই নাই মই বনাইহে আছোঁ এতিয়া তাই পূৰা এক্সাইটেড একদম আইচক্ৰীম খাম আইচক্ৰীম খাম বুলি আকৌ লৰাই থাকিব লাগিব নহ'লে যিখিনি পাউদাৰ গাখীৰ মই দিলোঁ ইয়াত নহ'লে গোটা গোটা বান্ধি যাব তাই গিলাচ চামুচ লৈ ৰেডি আইচক্ৰীম খাম বোলে তুমি অকণমান ৰ'বা অকণমান দেই হ'ব নাই অকণমান ৰ'বা দেই এতিয়া মই এইয়া চাওক ইয়াত এইখিনি কি ধৰিব পাৰিছেনে বাৰু এইখিনি হৈছে ইলাইচিৰ গুড়ি ইয়াতে মই দি দিছোঁ খুব ধুনীয়া এটা গোন্ধ ওলাব আৰু আকৌ মই এতিয়া লাহে লাহেকৈ এনেকৈ কিছু সময় লৰাই দিব লাগিব টকলেট নহয় মই কুলপি বনাইছোঁ কুলপি আইটক্ৰীম বনাইছোঁ অ কৈ দিয়াচোন এটা বাচন লৈছো ধুনীয়াকৈ তাৰপাছতে মই এতিয়া ধুনীয়াকৈ তাতে নমাই দিম এনেকে ঠাণ্ডা হ'বলৈ দিব লাগিবতো কিন্তু কস্তুৰিয়ে যিটোহে দামনি কৰি আছে তাই গিলাচ ওলাই আহিছে চামুচ লৈ আহিছে আইচক্ৰীম খাম আইচক্ৰীম খাম বোলে তুমি আৰু অলপ সময় ৰ'ব লাগিব ফ্ৰিজত ভৰাব লাগিব মই ঠাণ্ডা হ'ব লাগিব তাৰপিছতে খাবলৈ পাবা কিছু সময় ঠাণ্ডা হ'বলৈ দিব লাগিব এইটো বাচনটো তাৰ পাছতে মই ফ্ৰিজত ভৰা ফ্ৰিজত ভৰাবলৈ পাৰিম ইয়াত এইটো এইটো কি বুলি কয় এইটো কাজু বাদাম কাজু বাদাম আচলতে মানে কি হ'ল কাজু বাদামটো মিক্সাৰত মিক্সি একদম মিক্স কৰি মেলি বৈয়ামত ভৰাই থৈ দিছে মাকে এই বস্তুটো মানে ভালেই নে বেয়া নে নাজানো বাৰু মানে ছিষ্টেমটো যিয়ে নহওক বাৰু ইয়াত মই কাজু বাদাম এতিয়া দিছোঁ কিছুমান এনেকৈ ভাঙি দিছোঁ তাৰ পাছতে ইয়াত আছে এইটো এইটো আখৰো থয় ইয়াৰো এক চামুচমান দি দিওঁ আচলতে অকণমান গোটা গোটা উঠিব আহিছিল তেতিয়া ভাল লাগিল হয় যিয়ে নহওক বাৰু দি দিছোঁ গাখীৰ চাহৰ গোটেই লাগিছে হয়নে এতিয়া কুলপিখিনি গ্লাছত ভৰাম গ্লাছত ভৰাই ফ্ৰিজত ভৰাই দিম সেইটো কাৰণে লাঠি লাগিব নহয় ষ্টিক তাত ভৰাব লাগিবতো এনেকৈ এনেকৈ ধৰি ধৰি খাবলৈ ইয়াকে বনালোঁ বাঁহৰ পৰা বনালোঁ অঁ কি বনাব দুটা দুটা হা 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 উলিয়াই ল'লোঁ কেইটামান চাহ খোৱা গিলাচ এয়া দেখিছে চাইজটো এতিয়া ইয়াতে মই এয়া ঠাণ্ডা হৈ গ'ল যিহেতু ফ্ৰিজত ভৰাবলৈ পাৰোঁ আৰু কিন্তু কাৰেণ্টটোহে নাই এইটোহে এতিয়া টেনচন লাগি আছে একো নাই কৈছিলোহে কাৰেণ্ট আহিয়ে গ'ল ভালে কথা বাৰু এতিয়া মই এনেকৈ আৰামছে এগিলাচ এগিলাচকৈ এনেকৈ ভৰাই দিম যিমান কেইটা গিলাচ উলিয়াইছিলোঁ গোটেইকেইটাতে ভৰ্তি হৈ গৈছে কিন্তু এটা গিলাচত অকণমান কম হৈ গ'ল বাৰু ইমান আন্দাজমতে মই এতিয়া গিলাচ উলিয়াইছোঁ আৰু দেই এতিয়া মজাকে ইয়াক মই ভৰাই দিম ফ্ৰিজত ষাঠি কেইডালমান কাটিছিলোঁ কিন্তু এতিয়া দিলেতো নহ'বই ঢলক পলক হ'ব পাছত দিম যেতিয়া আধা আধা গোটা হ'বলৈ ধৰিব নে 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 অহা প্ৰথমবাৰ বনাই চাইছোঁ দেই প্ৰথমবাৰ একদম আচল মালটোতে ভৰাই দিছোঁ অ আৰামছে ঠাণ্ডা হ'লেই হয় আৰু অ গৰম অঁ কি বুলি কয় সোনকালে হ'লেই হয় আৰু ভলিউম পূৰা ফুল কৰোঁ দিছোঁ বনালোঁ কলভি চাৰি ঘণ্টাও পাৰ হৈ গ'ল ফ্ৰিজত থৈ দিছিলো এতিয়ালৈকে চাওকে খাওঁ লাল চাহকে নহয় জানো উপায় নাই আৰু কিনো কৰিম আৰু লাল চাওকে খাওঁ আদা দিয়া এয়া মুড়ি লাডু আছে বিস্কুট আছে মই কিন্তু মুড়ি লাডুহে খাম দেই কি হ'ল ইমান চিৰিয়াছ হৈছে কি হ'ল নিমখ কোনটো আজি মই বইল তৰকাৰী বনাব দিছিলো কি বনালে বনালে আৰু নি আজি আমাৰ ৰাতিৰ খাদ্য এয়া সৰু সৰু বটীয়া মাছ ভাজিছিলে জোনমনি খাওঁ এতিয়া কুলফিটো খাব নাপালো হে নাপালো মানে টাইটে হোৱা নাই এতিয়া কি যে কৰি প্ৰথমবাৰ বনাইছিলো অকণমান ইউটিউবত চাই মেলি খাবলৈ মন গৈছিলে খাম বুলি বনাইছিলো কিন্তু নহ'লগে মানে ভবামতে নহল কালি ৰাতিপুৱালৈকে বা হয় নহয় তাই ভগৱান জানে আৰু